মেডিকেল কলেজত এটো আমাৰ এটা ডাঙৰ অনুষ্ঠানেই হ'ব সেইদিনাখন বহুখিনি বেলেগ বেলেগ অৰ্গেনাইজেশ্যনৰ উপৰিও আমাৰ বহুতখিনি ষ্টেণ্ডাৰ্ড যিখিনি গ্ৰুপ আছে তেওঁলোকেও মন কৰিছে যে তেওঁলোকেও আহিব আমি তেওঁলোকক কৈছোঁ সেইদিনাখন আমি গম পাম আচলতে কেনেকৈ ধৰণে হেৰি হয় তাৰপিছত ওমেন এণ্ড চাইল্ড ৰিলেটেড ইছ্যুজ ডিষ্ট্ৰিক্ট ছ'চিয়েল ৱেলফেয়াৰ কাৰ্বি আংলং অল চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচত তেওঁলোকে মানে এৱেৰনেছ কেম্প কৰিব ল'ৰা ছোৱালী মাক দেউতাকক মাতি ল'ৰা ছোৱালীক মাতি তেনেধৰণৰ হ'ব তাৰপিছত 20 তাৰিখে ক্লিনলিনেছ ড্ৰাইভ আছে তেজপুৰ কি চৰি ৰিপু টাউনত চেম্বাৰ্ছ অফ কমাৰ্চে কৰিব ক্লিনলিনেছ ড্ৰাইভ সেইদিনাখন আকৌ অল টি গাৰ্ডেনছতো লৈছে সেইটো বোকাজান টি ছাব ডিভিজনত পৰিব আৰু মেডিকেল কেম্প হ'ব নম্বৰ নদী টি ষ্টেটত আৰু এটা আছিলে নম্বৰ নদী টি আৰু এটা আছিলে তাৰপিছত 21 তাৰিখে এগেইন আছাম টি টাইপ ষ্টুডেণ্ট এছ'চিয়েশ্যনে আচলতে 3টা মাৰাথন কৰি আছে 21 তাৰিখে আৰু এটা তেওঁলোকৰ 22 তাৰিখে আছে নহয় আষ্টটো হয় তেওঁলোকে এইটো 21 তাৰিখে আকৌ তেখেতলৈ কৰিব বোকাজান স্পৰ্টছ ষ্টেচন প্লে গ্ৰাউণ্ড ষ্টাৰ্টিং পইণ্ট ভায়া বোকাজান পুলিচ ষ্টেচনটো বেক টু ষ্টাৰ্টিং পইণ্ট 21 তাৰিখে আকৌ আমি আমাৰ ইয়াতে টাই আহোম কালচাৰেল ছ'চাইটি ইন এছ'চিয়েশ্যন উইথ টাই আহোম কালচাৰেল ছ'চাইটি আমাৰ ডিফু টাউন হলত কুইজ কম্পিটিশ্যন গোৱেজু লাইক কম্পিটিশ্যন আৰ্ট কম্পিটিশ্যন হ'ব আৰু এক্সটেম্পৰ স্পীচ কম্পিটিশ্যন হ'ব সেইদিনাখনে 2 বজাৰ পৰা এয়া আমাৰ লেখিকা সমাৰোহে এইটো আমাৰ লগত এছ'চিয়েট হৈ এইটো কৰিব তাৰপিছত আৰ্ট কম্পিটিশ্যন এটা আমাৰ আৰু আছে এইটো কাৰ্বি আংলং মান্তাই স্পিকিং ষ্টুডেণ্ট এছ'চিয়েশ্যনে কৰিব এইটো হ'ব বানহীন আহোমনি গাঁও চিলনিজান বোকাজান ব্লক কাৰ্বি আংলঙত হ'ব এই 21 তাৰিখে হ'ব আকৌ 21ৰ পৰা 23লৈকে আপোনালোকে গম পাইছে কাৰ্বি কালচাৰেল ছ'চাইটি আৰু ৰাজীৱ প্ৰ' তেখেতৰ নেতৃত্বত কাৰ্বি কালচাৰেল ফিল্ম ছ'চাইটি এটাও আছে এইটো নেতৃত্বত ৰাজীৱ প্ৰ'ৰ নেতৃত্বত আমাৰ 15টা জেগাত মানে আমাৰ মোবাইল ষ্ট্ৰীট প্লে'খন হ'ব 15টা আমি ঠিক ধৰি দিছোঁ কিন্তু তাতকৈ বেছি হ'ব পাৰে সেইখিনি মই এবাৰ কৈ যাওঁ 21 তাৰিখে ডিপু ক্লাব বিৰলা মাৰ্কেট মাঞ্জা তিনিআলি ডিপু গভৰ্ণমেণ্ট কলেজ কেম্পাছ তাৰালাংচ গেট আৰু 22 তাৰিখে আছে ডিলাই তিনিআলি শান্তিপুৰ চাৰিআলি চিলনিজান লাহৰিজান চাৰিআলি বোকাজান মাৰ্কেট আৰু কাছা ষ্টেডিয়ামৰ পৰা আৰম্ভ হয় ৰাতিপুৱা 8:30 বজাৰ পৰা আমাৰ আজি প্ৰথম প্ৰগ্ৰেমটো আজি হৈয়ে গৈছে 19 তাৰিখে এছ এ কম্পিটিশ্যন অল স্কুলছ এণ্ড কলেজেছ আমি এতিয়া অলমষ্ট 90,000 আমি লিফলেট যিটো আমি গভৰ্ণমেণ্টৰ পৰা পাইছিলোঁ এছ এ লিখা আগৰ পত্ৰখন সেইখন আমি স্কুল কলেজ আৰু হেৰিৰ মাজত বিলাইছোঁ তাৰোপৰি আমি 1,32,000 পাইছিলোঁ গোটেই ডিষ্ট্ৰিক্টখনৰ কাৰণে বাকীখিনি আমি বাকী ৰেচপেক্টিভ ডিপাৰ্টমেণ্টছ আৰু পাব্লিকৰ মাজত বিলোৱা হৈছে আৰু এই এছ এ কম্পিটিশ্যন হ'ব 19 তাৰিখে তাৰমানে অহাকাইলৈ এছ এ কম্পিটিশ্যন হোৱাৰ পিছত 1st, 2nd, 3rd তেওঁলোকে নিজে ডিচিশ্যন ল'ব সেইটো এৱাৰ্ড এটা তেওঁলোকৰ স্কুল লেভেলত দিয়া হ'ব আৰু এখন আমাৰ ফাইনেল ডিষ্ট্ৰিক্ট কমিটি আছে যোনে আকৌ ডিষ্ট্ৰিক্ট লেভেলত তেনেকৈ বেলেগ বেলেগ কেটেগৰীত ধৰক প্ৰাইমেৰী আপাৰ প্ৰাইমেৰী হাইস্কুল এণ্ড হায়াৰ ছেকেণ্ডেৰী সেনেকুৱা কেটেগৰীত আমাৰ এছ এ কম্পিটিশ্যনৰ ৰিজাল্টটো ডিক্লেয়াৰ হ'ব আৰু মেইন প্ৰগ্ৰেমৰ দিনাখন আমি সেই এছ এ কম্পিটিশ্যনৰ প্ৰাইজখিনি আমি তাতে দিয়াৰ ব্যৱস্থা কৰিছোঁ তাৰপিছত আমাৰ আছে 20 তাৰিখৰ পৰা আমাৰ বিভিন্ন ছ'চিয়েল ৱৰ্ক প্ৰগ্ৰেম আছে তাৰ মাজত আমাৰ প্ৰথমতে কম মই মাৰাথান ৰেচ আছে আছাম টি ট্ৰাইব ষ্টুডেণ্ট এছ'চিয়েশ্যন তেওঁলোকে শান্তিপুৰ প্লে গ্ৰাউণ্ড ভায়া চিলনিজান চাৰ্কুল অফিচ টু চিলনিজান মাৰ্কেট দুৰ্গা মন্দিৰ 6:00 বজাত আৰম্ভ হ'ব এইটো বোকাজান ছাব ডিভিজনত পৰিছে তাৰপিছত টি প্লানেশ্যন ড্ৰাইভ আছে এডুকেশ্যন ইনষ্টিটিউশ্যনছ এণ্ড গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছ অফ ডিফু এণ্ড গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছ অফ ধনচিৰি ডিফু টাউন এৰিয়াছ এণ্ড তামোলবাৰী ডি চি আৰ এফ এইটো 8টা বজাৰ পৰা আছে 20 তাৰিখে এৱেৰনেছ মিটিং অন স্বচ্ছতা এণ্ড ক্লিনলিনেছ ড্ৰাইভ এইটো পি এইচ চি ডিপাৰ্টমেণ্টে কৰি আছে হাওৰাঘাট বজাৰ বকলীয়া বজাৰ চেণ্টাৰ বজাৰ ডকমকা বজাৰ লাংহিং বজাৰ কঁঠালগুৰি এণ্ড ফুলনি বজাৰ এইটো হ'ব 20 তাৰিখে 20 তাৰিখে আৰু আমাৰ এটা খুব ইম্পৰ্টেণ্ট আছে সেইটো হ'ল ভলণ্টেৰী ব্লাড ডনেশ্যন কেম্প এইটো ডিপু মেডিকেল কলেজত হ'ব আৰু চাইমেলটেনিয়াছ বোকাজান টাউনতো হ'ব হিন্দু জাগৰণ মঞ্চে এইটো অৰ্গেনাইজ কৰিছে এট প্ৰণৱ জুবিলি কলেজ